আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ দুপৰীয়াৰ পৰা দুপৰীয়া মই ৰিলচ বনালোঁ ৰ'দত সেইকাৰণে অলপমান ঘামি আছোঁ আৰু এই যে চাদৰ মেখেলাবিলাক মই পিন্ধো ৰিলচত এয়া মোৰ চব মায়ে বোৱা ঘৰত বোৱা হাতশালেৰে মায়ে বহিছে মই বাৰু বব নাজানো মায়ে বোৱে আৰু এতিয়া দেউতা ঢুকোৱাৰ পৰা মায়ো সেনেকৈ বোৱা নাই বাৰু আগতে খুব বৈছিলে মোৰ বেছিভাগ কাপোৰ মই বোৱা চাদৰ মেখেলাৰে ভিডিঅ'বিলাক বনাওঁ ভাল লাগে কাপোৰযোৰ বাৰু হাতে বোৱা ব্লাউজটো নহয় ব্লাউজটো মই এক্সট্ৰাকৈ বনাইছিলোঁ আৰু বাকী মই এইকেইদিন ভিডিঅ' দিয়া নাই মানে মোৰ গা একদম বেয়া কি হৈছে নাজানো ৰাতিপুৱা উঠিলে অকণমান মূৰটো ঘূৰাই যোৱাকালি ডক্টৰক দেখালোঁ অলপমান প্ৰেছাৰটো ল' বুলি কৈছে তাকে যোৱাকালি ডক্টৰ এটাত গৈছিলোঁ ৰ' সেইকাৰণে মানে এইকেইদিন ভিডিঅ' চিডিঅ' নাই দিয়া আৰু চুলিটোত তেল সানি থৈছোঁ বাৰু সেয়াই আৰু আৰু বাকী এয়া মোৰ কি হৈছে নাজানো আগতে মোৰ একদম নাছিলে একো গালে মুখে কিন্তু এতিয়া খুব উঠা হৈছে এইবিলাক মানে গুটি গুটিৰ নিচিনা আৰু খুব বিষাই দুখ পাওঁ এতিয়া মই ৰিলচটো বনাই আজৰি আৰু এতিয়া মই মানে বস্তুবিলাক সামৰোঁ ৰীলচ বনালে ঘৰৰ অৱস্থা এয়া হয় বস্তুবিলাক ওলোৱা মিলোৱা আকৌ কাপোৰ কানি সামৰা বহুত কাম থাকে মই এইখিনি কৰি লওঁ আৰু বৌ ভাত বনাব গৈছে বাবুক অকণমান ৰাখোঁ মই আমাৰ বনাইছে এয়া জুই পাকঘৰত চাহ ঔ টেঙা বইল দিছে আৰু জলকীয়া খিনি ভাজি আছে জুইতে বনাব বোলে বনাইছে আৰু এইটো আমাৰ জুইৰ পাকঘৰ হেৰি আৰু ইয়াতে গেছ নাই থাকিলেও কাম নহয় কিয় জানেনে এইটোৰ কাৰণে ঘৰত থাকিলেও মোৰ কাম নহয় আৰু এইকেইদিন আমাৰ ঘৰৰ অৱস্থা চাওকচোন একেবাৰে এই ঘৰটোত চব বস্তুবিলাক দমাই থৈছে মানে গোটেই ঘৰটোৰ অৱস্থা বৰ্তমান এয়া এইটো ৰুমতে গোটেইখিনি বস্তু থোৱা হৈছে কাৰণ আমাৰ এইফালৰ যিটো ৰুম আছিলে দৈন ৰুম এই ৰুমটোত মানে টাইলছ লগোৱা হৈছে এয়া আৰু জানেইতো ঘৰত এই কাম চলিলে যে কিমান লেতেৰা হয় বস্তু উলত পালত হয় আৰু এই দুটা ৰুমত মানে আমাৰ কালাৰ কৰাও হোৱা নাই আৰু যিটো পুৰণি ৰুম আছিলে সেই ৰুমটোতো আপোনাৰ বহুত বছৰ আগতে মানে কালাৰ কৰিছিলে তো পুৰণা হৈছে গোটেই ঘৰটোতে কালাৰ কৰিব বোলে মায়ে এয়া সন্মুখৰখিনি এয়া আমাৰ মন্দিৰটো সন্মুখৰ ৰুম দুটা কালাৰ কৰা নাই ভিতৰৰ কেইটা কৰা আছিলে তথাপিতো ভিতৰৰ কালাৰ কৰিব লাগিব বহুত বছৰ হৈছে যিহেতু ডেমেজ পৰিছে আৰু আমাৰ ঘৰটো আগতে অলপমান বেলেগকৈ আছিলে এতিয়া মায়ে সন্মুখৰখিনি ভাঙি পেলাই এই সন্মুখৰ ৰুম দুটা বনাই দিছে আৰু বাৰাণ্ডা আছিলে আগতে এইখন বাৰাণ্ডাখনৰো গ্ৰীলবিলাক গুচাই ৱাল কৰি দিছে আৰু ইয়াতো বস্তু চস্তুখিনি থোৱা হৈছে আৰু এইফালে এইটো মাৰ ৰুম এইটো এনেই থাকে আৰু মানুহ থকা হোৱা নাই কালাৰবিলাক নষ্ট হৈছে পুৰণা হৈছে যে ঘৰটো আৰু এয়া বহুতৰ ৰুম বহুতৰ ৰুমৰ এখন বিচনাতো এয়া দম কৰি থোৱা হৈছে বস্তুবিলাক সব ফলে বেসিজিল হইছে কিয়া এনে খেলিয়ে থাকে গ্লাস হম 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 চপক খরদ গধলিসা খাবো চালসা আর নিমকি এইয়া বিস্কিট তো আর এটা আছে এইয়া বেকারি বিস্কিট তো বেকারি বিস্কিট নারিকল আছে মই ভাল পাইতালাই গুড মর্নিং রেতিপা হউছি ব্লগ তো আরম্ভ করিসো আর হাই তো জানা নেই আচ্ছা এনেকৈ বগাই ফুৰে বৈ বনাইছে ইয়াৰ ইয়াৰে ভিতৰত নাৰিকল আছে নাৰিকল দি দি বনাইছে ৰাতিপুৱা চাহ খাই লওঁ জানেই মই ৰাতিপুৱা হওক দিনত হওক যেতিয়াই চাহ খাওঁ লাল চাহ খাওঁ মানে ৰঙা চাহ আৰু বাকীত খাওঁ দুপৰীয়া নকে মেকআপ চেকআপলৈকেও বহি আছোঁ জানানে আজিও ৰিলচ বনাইছিলোঁ সেইকাৰণে দুপৰীয়া মেকআপ চেকআপ লৈ বহি আছোঁ এতিয়া ধুমেই মেকআপ লওঁতে লওঁতে সদায় এনেকুৱা হৈছে মুখৰ অৱস্থা লগতে বহি আছোঁ দুপৰীয়া আপোনালোকক মোৰ ঘৰত এইবিলাক দেখাম মায়ে বহিছে বাৰু মই নাই বোৱা এদিন দেখাম বাৰু ঘৰত বোৱা কাপোৰবিলাক মই এই কাপোৰযোৰে পিন্ধিছিলোঁ এইযোৰ মায়ে ঘৰত বোৱা কাপোৰ হয় আৰু এতিয়া মই এই বস্তুবিলাক সামৰিম সদায়তো ওলোৱা যায় কিন্তু সামৰি সুতৰি থোৱাটোৱে বৰ দিগদাৰ এতিয়া এইবিলাক সামৰিম আৰু আৰু আমাৰ বেডশ্বীটকেইখন নাই শুনিছিলোঁ কি আমাৰ বেডশ্বীটকেইখন নাই পাৰা দেই কাৰণ ঘৰত টাইলছৰ কাম চলি আছে বৈধ ধূলি হয় মানে ৰাতি হ'লে পাৰোঁ দিনত হ'লে উঠাই থওঁ বা সদায় থোৱাও হৈ আছে বাৰু সেইকাৰণে বেডশ্বীটকেইখন নাই পাৰা বিচনাত কাৰণ বৈধ ধূলি চাৰিওফালে খোজ দিব নোৱাৰি একেবাৰে বাকী মই মুখ চুখ ধোওঁ বস্তুবিলাক থওঁ আৰু মোবাইলটো অকণমান চাৰ্জত লগাওঁ বাকী লগ পাই আছোঁ আজি চুলিখিনি চেম্পু কৰিছোঁ এই দুদিনতে সানি থৈছিলোঁ আমি চেম্পু কৰিছোঁ ৰ'বা আৰু মন্দিৰটো আমাৰ হ'ল মন্দিৰটো দেখা ৰ'ব মন্দিৰতো লগাই আছে গোটেইখিনি লগোৱা হ'লে মই দেখাম বাৰু ধুনীয়াকৈ আৰু এতিয়া খাব লৈছোঁ দুপৰীয়াৰ ভাত মোৰ একদম চিম্পুলকৈ আঞ্জা ডক্টৰে মোক জ্বলা মছলা খাব মানা কৰিছে সেইকাৰণে আৰু মাছ আছিলে খাই লওঁ মই আছোঁ এতিয়া পাকঘৰত আৰু দুপৰীয়াৰ ভাত পানী খাই ঠিকছে টোপনি মাৰিছোঁ দুপৰীয়া ভাত পানী খাই শুই আছোঁ যে ৰাতিয়ে হ'ল মানে আন্ধাৰে হৈছে বাহিৰত আৰু এতিয়া মই পাকঘৰত আছোঁ গধূলিত চাহপানী খালোঁ আৰু বৈও ভাতৰ যোগাৰ কৰি থৈ গৈছে বাবু খুৱাবলৈ বৈ বাবু খুৱাই থৈ আহি বনাব আৰু ময়ো গধূলি কিবা এটা খাম বুলি বনাব কিবা এটা বনাব লৈছোঁ মানে এই আলু বইল দিছোঁ এয়া মাংসখিনি বইল দি মই এনেকৈ গুচাই থৈছোঁ এয়া বইল চিকেন হয় আৰু এয়া আলুখিনিও বইলে হয় পিঁয়াজ কেঁচা জ্বলা ধুনীয়া আৰু জিৰা গুড়া মছলা মই বেছি দিয়া নাই কাৰণ মছলা মই বেছি খাব নোৱাৰোঁ এইখিনি মই ধুনীয়াকৈ মিক্স কৰি পেলাই মিক্স কৰি পেলাই মই সৰু সৰুকৈ মানে লাড্ডু টাইপকৈ মানে তেলত ফ্ৰাই কৰিম আৰু কি হ'ব নাজানো ডিচটোৰ একো নানচাম নাই মোৰ মনত আহিছিলে বনাবলৈ ত' মই সেনেকৈ বনাম বস্তুখিনি মই বনাই লওঁ ৰ'ব এয়াইকেইটা মই লাডুকেইটা বনাই থৈ দিছোঁ এনেকৈ আৰু এয়া ফ্ৰাই কৰি আছোঁ নাজানো আৰু খাই কেনেকুৱা লাগে মনত আহিছিলে সেনেকৈ বনাই দিলোঁ কেনেকুৱা লাগে খাই পেলাই ক'ম ভালেই লাগে নে বেয়া হ'লে লাগে মানে ভাল লাগিলেও ক'ম বেয়া লাগিলেও কম খাই পেলাই ক'ম আৰু ৰিজাল্টটো কেনেকুৱা হয় এতিয়া শাকটো বাৰু ফ্ৰাই কৰাৰ পিছত এনেকুৱা হৈছে বাকী খাই পেলাই বা কেনেকুৱা লাগে মা আৰু বৌকো ট্ৰাই কৰাওঁ ময়ো খাওঁ সেনেকুৱা বা লাগে মানে চিকেন যে দিছোঁ মানে সেইটো ইমান ভাৱ অহা নাই মুখত চবোৱা গ'লে গম পায় চিকেন দিছোঁ বুলি কিন্তু সেয়া আৰু আলু চবৰ নিচিনা লাগিছে মানে খুব বেছি বহুত বেছি টেষ্টিও হোৱা নাই আৰু খাব নোৱাৰাও নহয় গধূলি লাল চাহৰ লগত ধুনীয়াকৈ খাব পাৰি বাকী ভালেই হৈছে বাৰু বৌ আৰু মাকো ট্ৰাই কৰাও ৰ'বচোন মই খাম ৰাতি ৰুটি আৰু বৈ আজি ধুনীয়াকৈ বনাইছে মাংস ফ্ৰাই